Good morning everyone, welcome back to my YouTube channel. তোমালোকৰ maths exam হৈ গ'ল এতিয়া next আছে science exam আশা কৰিছো তোমালোকে maths exam ফালি থৈ আহিছা এতিয়ালৈকে মই গম নাপাওঁ বাৰু কমন পৰিছে নপৰিছে কাৰণ তোমালোকে যেতিয়া ভিডিওটো চাবা তেতিয়া অলৰেডি তোমালোকৰ maths exam হৈ যাব কিন্তু মই ভিডিওটো শুট কৰিছো তোমালোকৰ maths exam ৰাতিপুৱা মানে 7 তাৰিখে ৰাতিপুৱা শুট কৰিছো মই সো এতিয়ালৈকে মই কোৱেশ্চন পেপাৰ পোৱা নাই সো হেতু কাৰণে মই গম নাপাওঁ কমন পৰিছে নপৰিছে বাৰু এতিয়া আমি ম্যাথছটো হৈ গ'ল এতিয়া আমি সায়েন্সৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব জি হল এতিয়া ভালে হৈছে ভাল হলেতো ভালে বেয়া হলেও এতিয়া হেতুৰ ওপৰত ৰিগ্ৰেট কৰি লাভ নাই এতিয়া সায়েন্সৰ ওপৰত আমি মন দিব লাগিব এনেকাকে মই বনাই লৈছো So, এতিয়া তোমালোকক মই আপাই কমেন্ট Important common questions for science exam 2026 class 9th batch 2025 to 26 First chapter হৈছে matter in our surroundings Define matter Matter কি হয় anything which possesses mass and occupies space হয় না যাৰ mass থাকে এটা mass মানে কি এটা weight scientific language আমি হেতুক mass টাইপৰ কওঁ মাছ বুলি কওঁ মানে সো যাৰ কোন weight থাকে আৰু mass থাকে আৰু occupy space আৰু যাৰ particles গিৰাৰ মাজত space থাকে হেতুৱে হৈছে matter হেতু matter or definition আহিব পাৰে what are the characteristics of particles of matter metal or particle or characteristic বোৰ চাই যাবা তোমালোকৰ বুকতে আছে characteristics বোৰতো তুমি characteristics বোৰ যদি চাই যোৱা 3 marks গুটাকে সিকিউৰ হৈ আছে মানে Explain the effect of temperature on the states of matter. হেতু আহিব পাৰে 4 marks নহলে 5 marks. Tension নলবা তোমালোকৰ 3 marks ৰো আহিব পাৰে 3 marks এনেকাকে question science পেপাৰত মই 3 marks দেখা পায় কিন্তু কেতবা আহি যায় কো 4 5 marks তো আমাৰ matter states গিৰা কি হয় solid liquid gas plasma Bose Einstein condensate এই পাঁচটা আছে এই পাঁচটাৰ ওপৰত টেম্পাৰেচাৰ কি এফেক্ট পৰিব পাৰে ফৰ এক্সাম্পল বেছি গৰম হলে ফৰ এক্সাম্পল মই লৈছো সলিড টু আইস ফৰ এক্সাম্পল তো হেতু গলি যাব লিকুইড হৈ যাব অকন ইভাপোৰেশন হ'ব লিকুইড টু আকৌ ভেপাৰ হৈ যাবগে বা যদি খুব ঠাণ্ডা বলে লিকুইড টু ফ্ৰিজ হৈ যাব তেনেকুৱা ধৰণৰ কিছুমান এফেক্ট গিৰা চাই যাবা হেতু এক্সপ্লেইন কৰিব পাৰিলে তোমাৰ 3 marks 3 to 5 marks সিকিউৰ হৈ গ'ল এতিয়া আহিলো আমি chapter number 2 is matter around the sphere first question what is a mixture explain homogeneous and heterogeneous mixture with examples mixture definition চাই যাবা mixture কি হয় যেতিয়া আমি দুটা বা তাতকৈ অধিক বস্তু যেতিয়া মিক্স কৰি মিলি এটা বস্তু বনাও তেতিয়া হেতুকে mixture বুলি কয় যোনটো সলিউশন বনাও হেতুকে mixture বুলি কয় তাৰপিছত দুটা টাইপৰ mixture আছে homogeneous আৰু heterogeneous তেওঁলোকৰ হেৰি চাই যাবা ডেফিনিশন আৰু ইয়া যে এক্সপ্লেইন কৰিব দিছে এনেককে কোৱেশ্চন সাব কোৱেশ্চন দিলে তুমি ইমান দীঘলকে নিলিখিলেও হ'ব কাৰণ ইয়াত অকল 3 মাৰ্কস দিব what is a mixture 1 marks পাবা homogeneous mixture definition or example of 1 marks আৰু heterogeneous mixture definition or example of 1 mark definition or example লিখি আহিলে হ'ব অকন এক্সট্ৰাকে এড কৰিলে তোমাৰ ভাল বাৰু কিন্তু মানে according to marks টাইমো চাই লবা এতিয়া যদি পেপাৰ লেন্ডি আহে তেতিয়া কি কৰিবা so হেতুৱে homogeneous mixture heterogeneous mixture definition or example চাই যাবা এটো কোৱেশ্চন তোমাৰ সলভ হৈ গ'ল explain the process of separation of components of a mixture এটা mixture পৰা তাৰ components separate কৰা ঢেৰ process আছে according to marks যিকোনো দুটা যদি 2 আহে তে দুটা লিখি দিবা 3 আহিলে তিনটা লিখিবা 4 আহিলে 4 নাহে বাৰু সাধাৰণতে 4 আহিলে 4টা লিখি দিবা মুঠতে বাস আৰু হেতুৱে মানে ঢেৰ আছে নহয় process কি লিখিবা sublimation আছে distillation আছে filtration আছে কি লিখিবা next chapter হৈছে আমাৰ atoms and molecules first question হৈছে state the law of conservation of mass so তাৰে answer to কি হ'ব law of conservation of mass কি mass can neither be created nor be destroyed in a chemical reaction or physical transformation হেতুৱে হৈছে law of conservation of mass এটো কোনো ক্ৰিয়েটো কৰিব নোৱাৰে mass আৰু কোনো ডেষ্ট্ৰয়ও কৰিব নোৱাৰে define mole or definition লিখিবা calculate the number of molecules in 1 mole of a substance
এটা মলৰ ডেফিনেশ্যন লিখিবা আৰু এটা ছাবষ্টেঞ্চৰ এটা মলত কিমানটা মলিকিউলছ থাকে সেইটো কেলকুলেট কৰিব কৈছে আৰু ফৰ এক্সাম্পল মই এনে কথাটো কৈছোঁ এটা মই এনেই কথাটো এক্সাম্পল দিছোঁ হা ৰিয়েলি নহ'ব পাৰে 1 মলত যদি 4টা মলিকিউলছ থাকে তেতিয়াহ'লে 2 মলছ যদি দিয়ে তেতিয়া 4 × 2 8 কিন্তু আচলতে 1 মলত কিমান থাকে চাই ল'বা 1 মলত কিমান থাকে গম পালে তোমাক যদি ইয়াত 100 মলতো কিমান দি দিয়ে তুমি একো নহয় ফৰ এক্সাম্পল 1ত যদি 4 মলিকিউলছ আছে 100ত কিমান হ'ব 400 মলিকিউলছ তেনেকুৱা আৰু 1 মলত কিমান থাকে এইটো জানিলেই হয় খালি ষ্ট্ৰাকচাৰ অফ দ্য এটম ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ডেছক্ৰাইব থমছনছ মডেল অফ এন এটম থমছনছৰ মডেলটো কেনেকুৱা আছিলে স্পেয়াৰ টাইপৰ আছিলে এটমৰ আৰু তাৰে ভিতৰত বহুত পজিটিভলি চাৰ্জ আৰু নেগেটিভলি চাৰ্জ পাৰ্টিকলছবোৰ আছিলে মানে তোমাৰ তাত ইকুৱেল এমাউণ্টত আছিলে চ' তেনেকুৱা আছিলে থমছনছ মডেল অফ এটম বুলি সেইটো তুমি তেনেকৈ ডেছক্ৰাইব কৰিব লাগিব যে কেনেকুৱা হয় বস্তুটো ৰাইট দ্য ইলেক্ট্ৰনিক কনফিগাৰেশ্যন অফ দ্য ফাৰ্ষ্ট 20 এলিমেণ্টছ ফাৰ্ষ্ট 20 এলিমেণ্টছ কি আছিলে সেইটো জানিবলৈ কাৰণে তোমালোকৰ যদি মনত নাই এনেকৈ হাইড্ৰজেন হিলিয়াম লিথিয়াম তেনেকৈ বুজি হাইড্ৰজেন হিলিয়াম লিথিয়াম বেৰিলিয়াম বৰন কাৰ্বন নাইট্ৰজেন অক্সিজেন ফ্ল'ৰিন নিয়ন ছ'ডিয়াম মেগনেছিয়াম এলুমিনিয়াম silicon, phosphorus, sulfur, chlorine, argon, potassium, calcium. Okay. First 20 elements. Tomorrow class 9 or himane lage. First 20 elements. Hogol no. Tare electronic configuration gabo. Hydrogen 1, helium 2. First KLMN. Saita shell thake. Aru K shellot duta maximum thakibo pare duta. এল শ্বেলত 8টা আৰু বাকী গোটেইকেইটাত 8টা মানে চ' কে শ্বেলত হাইড্ৰজেনৰ কে শ্বেলত 1 আছে হিলিয়ামত 2 আছে তাৰপিছত 2 কে শ্বেলটো শেষ হৈ গ'ল এল তাৰপিছত 2.1 2.2 2.3 2.4 2.5 2.6 2.8 2.6 7 8 9 10 তো মানে তেনেকুৱা হ'ল 2.10 নাথাকে 2.8 লৈকেহে থাকে তাৰপিছত 2.8ৰ পিছত আকৌ এল শ্বেল শেষ হ'ল ন তাৰপিছত আকৌ এম শ্বেল ষ্টাৰ্ট হ'ব তাৰপিছত সেইটো 8ৰ লৈকে তাৰপিছত আকৌ এন শ্বেল ষ্টাৰ্ট হ'ব সেই 4টা আৰু এম শ্বেল ক'ৰ পৰা ষ্টাৰ্ট হয় 2.8 শেষ হ'ব তোমাৰ 10th নম্বৰ হেৰিত নাইট্ৰজেন অক্সিজেন ফ্ল'ৰিন নিয়নটো হৈছে আমাৰ 10th এলিমেণ্ট 2.8 তাত শেষ হ'ব আৰু 11th এলিমেণ্টটো হৈছে তোমাৰ ছ'ডিয়াম 2.8.1 তেনেকুৱা ষ্টাৰ্ট হ'ব আৰু আমাৰ 2.8.8 আমাৰ 18th এলিমেণ্টটো ক'ত শেষ হ'ব মানে আমাৰ এম শ্বেলটো ক'ত শেষ হ'ব তোমাৰ আমাৰ 18th এলিমেণ্ট আমাৰ 18th এলিমেণ্ট কি হয় ছ'ডিয়াম মেগনেছিয়াম এলুমিনিয়াম চিলিকন ফছফৰাছ ছালফাৰ ক্লৰিন আৰ্গনটো হৈছে আমাৰ 18th এলিমেণ্ট 19th এলিমেণ্টটো হয় পটেছিয়াম আৰু কেলছিয়াম পটেছিয়ামটো 19th এলিমেণ্ট 2.8.8.1 তাৰপিছত কেলছিয়াম 2.8.8.2 চ' তেনেকুৱা ইলেক্ট্ৰনিক কনফিগাৰেশ্যনটো হয় The fundamental unit of life. Draw and explain the structure of a cell. Draw and explain the structure of a cell. Cellৰ structureটো diagram বহুত important হয় আকৌ cellৰ structureটো draw কৰিব লাগিব মানে এনেকা কেতিয়াবা দিয়ে draw the structure of a cell সেইটো তোমাৰ 3 marks দিয়ে বা কেতিয়াবা দিয়ে explain the structure of the cell সেইটো অকল 3 marks দিয়ে আৰু কেতিয়াবা তোমাৰ draw and explain the structure of a cell সেইটো তোমাৰ 4 marks দিব 2 + 2 4 দিব আৰু তেনেকৈ চ' ড্ৰটো অকলে চাই যোৱাকৈ বা এক্সপ্লেইনটো অকলে চাই মেলি ৰিস্ক লোৱাতকৈ তুমি ডাইৰেক্ট নিজৰ 2 marks ছিকিউৰ কৰি থ'ব পাৰিবা 4 marks ছিকিউৰ কৰি থ'ব পাৰিবা ডাইৰেক্ট দুটাই চাই গ'লে ডায়েগ্ৰামটোও চাই গ'লা ষ্ট্ৰাকচাৰৰ এক্সপ্লেনেশ্যনটোও চাই গ'লা কেনেকুৱাকৈ হয় বস্তুটো ছেকেণ্ড কুৱেশ্যনটো হয় ৰাইট দ্য ডিফাৰেঞ্চ বিটুইন প্লাণ্ট চেল এণ্ড এনিমেল চেল প্লাণ্ট চেল আৰু এনিমেল চেল যোনটো হয় তাৰে মাজত ডিফাৰেঞ্চ বিটুইনটো বহুত ফেভৰেট কুৱেশ্যন হয় কিন্তু আহিয়ে থাকে এইটো প্লাণ্ট চেল আৰু এনিমেল চেলৰ মাজত ডিফাৰেঞ্চটো আৰু 2025ত যিকেইটা আহিছে সেইকেইটা মই দিয়া নাই হা তোমালোকে সেইকেইটা নিজে ছল্ভ কৰি ল'বা কিছুমান আছে বাৰু যিকেইটা একেবাৰে হাইলি ৰিপিট হয় সেইকেইটা দিছোঁ মই চ' সেই তাৰে ভিতৰত 2-3মান আছে বাৰু কিন্তু
2025 কুৱেশ্যন পেপাৰটো যদি তোমালোকে কৰিছা তেতিয়াহ'লে মোৰ এইকেইটা অকণ বেলেগ হয় কুৱেশ্যনবোৰ, তোমালোকে সেইকেইটা প্ৰেক্টিচ কৰিবা, তেতিয়া তোমাৰ চিন্তা নাই, আৰামত এটা ভাল মাৰ্কছ আনিব পাৰিবা। আৰু মইতো MCQটোতো দিয়া নাই, MCQটো কাৰণ মই ৰিস্ক ল'ব নোৱাৰোঁ, মানে মই কমন দিম বুলি। MCQ মই কমন দিব নোৱাৰোঁ, যদি কোনোবা বেলেগ দিছে চাই লোৱা। মই ছাবজেক্টিভ পাৰ্ট কমন দিছোঁ, চ' মানে তোমালোকে মানে যাতে 45ৰ ভিতৰত যাতে এটা ভাল মাৰ্কছ এটা স্ক'ৰ কৰিব পাৰা আৰু। নেক্সট আমি আহিলোঁ আমাৰ চেপ্টাৰ টিস্যুজলৈ। হোৱাট ইজ এ টিস্যু? টিস্যুৰ ডেফিনেশ্যন চাই বা টিস্যু কি হয় মই তোমাক বুজাই দিছোঁ। টিস্যু হয় আ গ্ৰুপ অফ চিমিলাৰ চেলছ, মানে চেলৰ এটা গ্ৰুপ, চিমিলাৰ টাইপ অফ চেলৰ গ্ৰুপ, যিকেইটাই which work together to perform a specific task বা specific function. So টিস্যু সেইটোৱে হৈছে, যিকেইটাই একেলগে কাম কৰে আৰু একেটাই কাম কৰে। এক্সপ্লেইন দ্য টাইপ অফ প্লান্ট টিস্যুজ, মানে কি হৈছে প্লান্ট টিস্যুজৰ টাইপছ কি কি? দুটা মেইনলি আছে, মেৰিষ্টেমেটিক টিস্যুজ আৰু পাৰ্মানেণ্ট টিস্যুজ। চ' সেই মেৰিষ্টেমেটিক টিস্যুজ আৰু পাৰ্মানেণ্ট টিস্যুজকে তুমি এক্সপ্লেইন কৰিব লাগিব। এইটো যিহেতু এটা চাব কুৱেশ্যন হয়, জাষ্ট ডেফিনেশ্যন আৰু এক্সাম্পল লিখি দিলেই হ'ব আৰু। ইয়াত 1, ইয়াত 2, 3 মাৰ্কছৰ কুৱেশ্যন হয় এইটো। ছেকেণ্ড হৈছে ৰাইট দ্য ডিফাৰেঞ্চেছ বিটুইন ভলেণ্টাৰী এণ্ড ইনভলেণ্টাৰী মাছলছ। ভলেণ্টাৰী বুলি ক'লোঁ নেকি বাৰু? ভলেণ্টাৰী এণ্ড ইনভলেণ্টাৰী মাছলছ। তাৰপিছত এইটোও এটা বহুত ফেভৰেট কুৱেশ্যন হয়, এইটোও খুব ৰিপিট হয় আকৌ। মানে ইহঁতৰ ভলেণ্টাৰী মাছল আৰু ইনভলেণ্টাৰী মাছলছৰ ভিতৰত মাজতে ডিফাৰেঞ্চ চাই যাবা। ডাইভাৰ্চিটি ইন লিভিং অৰ্গেনিজমছ। ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে এক্সপ্লেইন দ্য 5 কিংডম ক্লাছিফিকেশ্যন অফ লিভিং অৰ্গেনিজম। 5 কিংডম ক্লাছিফিকেশ্যন কি আছিলে? মনেৰা, প্ৰতিষ্ঠা, এনিমিলিয়া, প্লান্টে, আৰু এটা আছিলে ফাংগাই। তোমাৰ মনেৰা, প্ৰতিষ্ঠা, ফাংগাই, প্লান্টে আৰু এনিমেলিয়া, এইকেইটা এক্সপ্লেইন কৰিবা। তাহাঁতৰ ক্লাছিফিকেশ্যনবোৰ কেনেকুৱা হৈছে, কোন ভাগত কি কি বস্তু আছে, মনেৰাত কি আছে, প্ৰতিষ্ঠাত কি আছে, আৰু সেইটো তোমাৰ পূৰা একেবাৰে 5 কিংডম ক্লাছিফিকেশ্যন কৈছে, তোমাৰ এইটো 5 মাৰ্কছ হৈ গ'ল। ইয়াৰে ভিতৰত তোমাৰ গোটেই 5টাই চাই যাবা, কেলৈ ৰিস্ক ল'বা, হয় নাই? যদি কৈ দিয়ে যে মনেৰা বিষয়ে কোৱা, প্ৰতিষ্ঠাৰ বিষয়ে কোৱা, সাধাৰণতে এনেকুৱা কুৱেশ্যন নাহে, বাট এনেকুৱা আহিব পাৰে, এক্সপ্লেইন এনি 3 কিংডম আউট অফ 5 কিংডম ক্লাছিফিকেশ্যন অফ লিভিং অৰ্গেনিজমছ, তেনেকুৱা আহি যাব পাৰে। কিন্তু ৰিস্ক কেলৈ ল'বা? যদি তাত মেনশ্যন যদি কৰি দিয়ে যে এই 3টা বিষয়ে কোৱা বুলিকে, তেতিয়াতো গ'ল আৰু মাৰ্কছ। আহিছে ছেকেণ্ডলি ৰাইট দ্য কেৰেক্টাৰিষ্টিক অফ কিংডম প্লান্টে এণ্ড এনিমেলিয়া। এই দুটা কিন্তু বেলেগ বেলেগ কুৱেশ্যন হয়, মই একেলগে দিছোঁ। 3 মাৰ্কছ থাকিব পাৰ কুৱেশ্যনত। প্লান্টেৰ কেৰেক্টাৰিষ্টিক্স বেলেগকৈ আহিব, এনিমেলিয়াৰ বেলেগকৈ আহিব। প্লান্টে মানে কি? প্লান্টছৰ কিংডম। এনিমেলিয়া মানে এনিমেলছৰ কিংডম। সেইটোৱে হৈছে বস্তুটো। সেইটোৰ কেৰেক্টাৰিষ্টিক্সকেইটা চাই যাবা আকৌ দেই দুটাৰে। এনে মনেৰা, প্ৰতিষ্ঠা সাধাৰণতে সেইটোৰ নুসুধে বাৰু কেৰেক্টাৰিষ্টিক্স, কাৰণ সেইটোৰ লগত আমি ইমান ফেমিলিয়াৰ নহয়। বাট প্লান্টে আৰু এনিমেলিয়াটোতো আমি অকণ হ'লেও ইণ্টাৰেষ্টো আছে, ইণ্টাৰেষ্টিঙো হয় বস্তুটো, আৰু অকণ চিমিলাৰো হয়, সেইটো কাৰণে ফেমিলিয়াৰো হয়, সেইটো কাৰণে। নেক্সট চেপ্টাৰ হৈছে আমাৰ মোশ্যন। ডিফাইন স্পীড, ভেলচিটি এণ্ড এচিলাৰেশ্যন। স্পীডৰ ডেফিনেশ্যন চাবা, ভেলচিটিৰ ডেফিনেশ্যন চাবা, এচিলাৰেশ্যনৰ ডেফিনেশ্যন চাবা। চোৱা, মই ইয়াত নিউমেৰিকেল নাই, কোনো নক'বা যে নিউমেৰিকেল নিদিলাই বুলিকে, কিন্তু মই সঁচাকৈ কৈছোঁ, কোনোবাই বেলেগে যদিও কমন দিয়ে, কেতিয়াও নিউমেৰিকেল তোমাৰ কমন হ'ব নোৱাৰে। নিউমেৰিকেল কেতিয়াও কমন নপৰে। আৰু মই এটা কথা কওঁ, তোমাক এটা বস্তু এটা কৈছোঁ, তোমালোকে যদি গোটেই ইয়াৰটোত যদি ভালকৈ পঢ়া নাই, এতিয়া লাষ্ট মমেণ্টত যদি কমন চাইছা, তোমালোকে জাষ্ট পাছ হ'বা। জাষ্ট পাছ হ'বা। তোমালোকে কেতিয়াও ভাল মাৰ্কছ এটা স্ক'ৰ কৰিম বুলি ভাবিব নালাগে। কাৰণ এতিয়া মই কমন দিছোঁ, সেইটো ময়ো ক'ব নোৱাৰোঁ, কুৱেশ্যন পেপাৰ মই কটা নাই, সেইটো ময়ো ক'ব নোৱাৰোঁ যে গোটেই তোমালোকে একেবাৰে 90%, 95% আনিবা বুলি তেনেকুৱা একো বস্তু নহয়। আনিব পাৰা বাৰু যদি মোৰ গোটেইকেইটা কমন পৰি যায়, কিন্তু সেইটোৰ কিমান চান্স আছে? প্ৰবেবিলিটি বহুত কম। আহা চান্সে কমন পৰিব, ভালে পৰিলেতো ভালেই বাৰু, কিন্তু মইতো এতিয়া ক'ব নোৱাৰোঁ ন যে একেবাৰে গোটেইকেইটাইতো কমন পৰিব নোৱাৰে, সেইটো তুমিও জানা, ময়ো জানো। কিন্তু আমি সেইটো আইডিয়া লগাইছোঁ যে কিবা কিবি আহিব বুলিকে। চ' তোমালোকে যেতিয়া নিউমেৰিকেলকেইটা যেতিয়া ছল্ভ কৰিছা, তেতিয়া যিকেইটা বুকৰ পাছফালে নিউমেৰিকেল আছে, সেইকেইটাই আহে ক্লাছ 9ত। ক্লাছ 10ত বাৰু নিউমেৰিকেলকেইটা অকণ আমি ক'ব পাৰোঁ, কিন্তু তোমালোকে যিকেইটা প্ৰেক্টিছ কৰিছা, সেইকেইটাই আহে ক্লাছ 9ত, তোমালোকৰ বুকৰ পাছফালে থকা কুৱেশ্যনছবোৰ। Draw the distance time graph for uniform motion. ইউনিফৰ্ম মোশ্যনৰ ডিষ্টেঞ্চ টাইম গ্ৰাফটো চাই যাবা।
সেইটো বহুতবাৰ আহে আৰু লগতে নন ইউনিফৰ্ম মোশ্যনটোও চাই যাবা কাৰণ মানে ক'ব নোৱাৰি ন ইউনিফৰ্ম প্ৰত্যেক বছৰে দিয়ে এবাৰ যদি ভাবে চব বছৰে ইউনিফৰ্মেই দিয়ে এবাৰ নন ইউনিফৰ্মটো দি চাওঁচোন তেনেকুৱা সেই দুটাই চাই যাবা আৰু নিউমাৰিকেলছখিনি সঁচাই কৈছোঁ তোমালোকে নেক্সট ক্লাছ 10 পাবা নহয় ক্লাছ 10ত পঢ়িবা তোমাৰ এনেকৈ পঢ়িলে তোমাৰ ক্লাছ 10ত ভাল মাৰ্কছ কেতিয়াও নাহে মানে কি অকল মানে তোমালোকে নিজেও পঢ়িব লাগিব অকল কমনৰ ওপৰত নিৰ্ভৰ হৈ থাকিলে নহ'ব চেপ্টাৰ নম্বৰ 9 মানে নেক্সট চেপ্টাৰ ফ'ৰ্চ এণ্ড লজ অফ মোশ্যন ফাৰ্ষ্ট কুৱেশ্যন তাৰ এটাই কুৱেশ্যন আহে মই ইয়াৰ পৰাতো নিউমেৰিকেলে আহে বেছি কিন্তু মই যিহেতু নিউমেৰিকেল দিয়া নাই সেইটো কাৰণে এটাই কমন আছে মই সেইটোৱে কৈছোঁ ষ্টেট নিউটনছ থ্ৰী লজ অফ মোশ্যন উইথ এক্সাম্পলছ চ' নিউটনৰ 3টা ল আছিলে মোশ্যনৰ 3টা ল আছিলে সেই 3টা লয়ে চাই যাবা সেইটো লিখিবা আৰু তাৰে এক্সাম্পলছ দিবা মই কৈছোঁ ন তোমালোকে যদি এই কমনকেইটা চাই যোৱা আৰু 2025ৰ যদি মানে PYQs যদি ছল্ভ কৰা তেতিয়া তুমি আৰামত পাছ হ'বা আৰু যদি মোৰ যদি কমন পৰে তো ভালেই কথা ন কিন্তু সদায় আমি গেৰাণ্টি ল'ব নোৱাৰোঁ যে কমন পৰে বুলি কমন বহুত পৰে কমন বহুত পৰে ক্লাছ 9 আৰু 10ৰ হেৰিত কমন বহুত পৰে কিন্তু কেতিয়াবা মানে কি হয় বস্তুবোৰ অকণ চেঞ্জ হৈ যায় মানে বস্তু এতিয়া তোমালোকে যদি চাইছা ৰিচেণ্টলি HSLCত ওলোৱা এতিয়া ছ'চিয়েলৰ পেপাৰ আৰু ইংলিছৰ পেপাৰখন ইমান কনচেপচুৱেল বেছড চ' তেনেকুৱা কনচেপচুৱেল বেছডত আমি কমন দিব নোৱাৰোঁ চ' সেইটোৱে মানে প্ৰব্লেম হৈ যায় বস্তুটো বাকী একো নাই পাৰিবা তোমালোকে যদি মোৰতো গোটেইখিনি কমন পৰি যায় ভালেই সেইটো কাৰণে মই তোমালোকক কৈছোঁ ক্লাছ 10ত যদি এটা ভাল ৰিজাল্ট কৰিব মন আছে ষ্টাৰ্টিঙৰ পৰা পঢ়া ভালকৈ লাষ্টত কমন চাই মেলি সেইটো জাষ্ট এটা মাইণ্ড ৰিফ্ৰেছমেণ্ট আৰু প্ৰেক্টিছৰ কাৰণে আহে কমন কুৱেশ্যনবোৰ সেইটোৱে গ্ৰেভিটেশ্যন ওৱান এণ্ড অনলি কুৱেশ্যন এটা আছে যে ষ্টেট দ্য ইউনিভাৰ্চেল ল অফ গ্ৰেভিটেশ্যন সেইটো কি হয় আমাৰ টাইমতো আহিছিলে এইটো বহুত ফেভৰেট কুৱেশ্যন হয় চ' এইটোৱে দিছে যে হেৰি তাৰে আনচাৰটো হ'ব এভৰি পাৰ্টিকল ইন দ্য ইউনিভাৰ্ছ এট্ৰেক্টছ আনাডাৰ particles with a force which is directly proportional to the product of their masses and inversely proportional to the square of their distances in its center between their center সেইটোৱে হয় ষ্টেট ইউনিভাৰ্চেল ল অফ গ্ৰেভিটেশ্যন সেইটো তোমাৰ 2 মাৰ্কছৰ আহিব চ' এইটো 2 মাৰ্কছ ছেকিয়ৰ হৈ যাব তোমাৰ এইটো যদি চাই যোৱা ইউনিভাৰ্চেল ল অফ গ্ৰেভিটেশ্যনৰ ডেফিনিশ্যন আৰু মোৰ লাষ্ট ভিডিঅ'টোত ইমান কম কমেণ্টছ আছে তোমালোকে মোক অকণ জ'চটো দিবা আকৌ তেতিয়াহে মই অকণ এনকাৰেজড ফিল কৰিম যে য়েছ মই যি কৰিছোঁ ভাল কৰিছোঁ কাৰণ বাকী মানুহবোৰেতো মোক এনকাৰেজ কৰি আছে মোক আচল এনকাৰেজমেণ্টটো কাৰ পৰা লাগে তোমালোকৰ পৰা লাগে ক্লাছ 9ৰ ষ্টুডেণ্টছবোৰৰ পৰা লাগে হেল্পফুল হৈছোঁ নে মই তোমালোকৰ কাৰণে সেইটো কাৰণে মোক এটা এনকাৰেজমেণ্ট লাগে সেইটো মেছেজ কমেণ্ট দিবা আকৌ কমেণ্ট ছেকশ্যনটো খোলাই আছে নেক্সট চেপ্টাৰ হৈছে ৱৰ্ক এণ্ড এনাৰ্জি ফাৰ্ষ্ট কুৱেশ্যনটো এটাই কুৱেশ্যন হয় এইটো কিন্তু দুটা বেলেগ বেলেগ কুৱেশ্যন হয় 3টা বেলেগ বেলেগ কুৱেশ্যন হয় মই একেলগে দিছোঁ এইটোত তোমাৰ 2 মাৰ্কছকৈ থাকিব ডিফাইন ৱৰ্ক এনাৰ্জি এণ্ড পাৱাৰ উইথ দেৰ SI ইউনিটছ মানে টোটেল 6 মাৰ্কছ মই এটা কুৱেশ্যনতে ভৰাই দিছোঁ আৰু ৱৰ্কৰ ডেফিনেশ্যন লিখিবা তাৰ SI ইউনিট লিখিবা মানে চাই যাবা এনাৰ্জিৰ ডেফিনেশ্যন চাই যাবা তাৰ SI ইউনিট চাই যাবা পাৱাৰৰ ডেফিনেশ্যন চাই যাবা তাৰ SI ইউনিট চাই যাবা সেইটোৱে মানে ইয়াৰ ডেফিনেশ্যন আৰু SI ইউনিটৰ খেল খালি চেপ্টাৰ হৈছে চাউণ্ড এক্সপ্লেইন হাউ চাউণ্ড ইজ প্ৰডিউচ এণ্ড ট্ৰান্সমিটেড থ্ৰু আ মিডিয়াম চাউণ্ডটো কেনেকুৱাকৈ প্ৰডিউচ কৰা হয় আৰু এটা মিডিয়ামৰ পৰা আন এটা মিডিয়ামলৈ কেনেকৈ সেইটো আমি ট্ৰান্সমিট কৰোঁ চাউণ্ডটো কেনেকৈ ট্ৰান্সমিট হয় আৰু কেনেকৈ প্ৰডিউচ হয় সেইটো চাই যাবা সেইটো এক্সপ্লেইন কৰিব লাগিব 2+2 4 মাৰ্কছৰ আহিব পাৰে বা 2+1 তেনেকুৱাকৈ আহিব পাৰে বা 1+1টোতো নাহে এক্সপ্লেইন দিছে বাৰু 2+1 2+2 তেনেকৈ আহিব সেইটোৱে আৰু 3 to 4 মাৰ্কছ ছেকিয়ৰ হৈ যাব যদি এইটো প্ৰেক্টিছ কৰি যোৱা অ'কে কনক্লুজন অল দ্য বেষ্ট ফৰ ইয়ৰ এক্সামছ এতিয়া ছায়েন্সৰ এক্সামো ফালি আহিবা মানে চেপ্টাৰ 13 14 আৰু 15 চেপ্টাৰ 13 ৱাই ডু বি ফল ইল 14 15 এইবোৰো আছে এইকেইটা কিন্তু কনচেপচুৱেল বেছড হয় ভয় লাগি যায় ন শুনিলে কনচেপচুৱেল বেছড হয় এইবোৰ সেইকাৰণে এইবোৰৰ পৰা মই কমন দিব নোৱাৰোঁ এইবোৰৰ পৰা কমন দিলে তোমালোকে মোক গালিয়ে পাৰিবা নাহিলে বুলিকে এইকেইটা তোমালোকৰ জেনেৰেল নলেজৰ ওপৰত কুৱেশ্যন সুধিব তোমাৰ সেইটোৱে তোমাৰ এনেকুৱাকৈ মানে বুকৰ কুৱেশ্যন সুধিব আকৌ বুকৰ কুৱেশ্যন সুধিব তোমাৰ
আৰু তোমাৰ জেনেৰেল নলেজটো চাব তোমাক ডাইৰেক্ট মানে এনেকৈ কমন মই সেইবোৰ চেপ্টাৰত দিব নোৱাৰোঁ অকণ কনচেপচুৱেল বেছড চেপ্টাৰ হয় এইবোৰ মানে জেনেৰেল নলেজ তোমাৰ লজিকৰ ওপৰত কথা আৰু সেইটোৱে অল দ্য বেষ্ট ছাবস্ক্ৰাইব কৰি ল'বা চেনেলটো আৰু কমেণ্টছ অকণ ভাল ভাল দিবা যাতে মই অকণ ভাল পাওঁ মোৰ মনটো যাতে অকণ ভাল লাগে সেইটোৱে আৰু থেংক ইউ